ৰকিবুলৰ পুত্ৰক প্ৰত্যাহ্বান জনাবলৈ বিজেপিয়ে সামগুৰি কংগ্ৰেছৰ বিৰুদ্ধে যুঁজত নামিব কোট চৰ্চাত অগপনেতা মণি মাধৱ মহন্ত লোকসভা নিৰ্বাচনৰ পিছতে এতিয়া ৰাজ্যত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন নগাঁও জিলাৰো সামগুৰি বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন কিন্তু সামগুৰিত নতুনকৈ গঠন হোৱা সমষ্টিক নহয় সমষ্টিক লৈ নহয় পুৰণি সামগ্ৰী সমষ্টিক লৈ হ'ব যি বিধানসভা উপ নিৰ্বাচন হয় উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া অসমৰ সমষ্টিকেইটাৰ ভিতৰত আটাইতকৈ আকৰ্ষণীয় সমষ্টিটো হৈছে সামগুৰি বিগত 2001 চনৰ পৰা 2021 চনলৈকে পাঁচবাৰ সামগুৰিৰ পৰা জয়লাভ কৰা ৰকিবুল হুছেইনে লোকসভালৈ নিৰ্বাচিত হোৱাৰ পিছতে তেওঁৰ পুত্ৰ তানজিল হুছেইনে সামগুৰিত প্ৰতিদ্বন্দ্বিতা কৰাটো প্ৰায় নিশ্চিত হৈছে সংখ্যালঘু জনবসতি প্ৰধান সামগুৰিত প্ৰায় 1,05,000 সংখ্যালঘু ভোট থকাৰ বিপৰীতে 76,000 সংখ্যালঘু ভোট আছে ধুবুৰীত পৰাজয়ৰ পুতক ল'বলৈ সামগুৰিত এইবাৰ আজমলেও শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সম্ভাৱনা আছে যদিও এ আই ডি এফে বিশেষ ভোট বিভাজন কৰাৰ সম্ভাৱনা নাই ইয়াৰ বিপৰীতে সামগুৰিত কংগ্ৰেছৰ বিৰুদ্ধে বিজেপি নে অগপ কোনে প্ৰতিদ্বন্দ্বিতা কৰিব সেয়াও নিশ্চিত হোৱা নাই বিগত লোকসভা নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী অনিল শইকীয়াক পৰাজিত কৰিছিলে ৰকিবুল হুছেইনে সেই সময়ছোৱাত সামগুৰি সমষ্টিত বিজেপিৰ কোনো হাই প্ৰফাইল নেতাই কৰা নাছিলে নিৰ্বাচনী প্ৰচাৰ কিন্তু এইবাৰ যিহেতু বিধানসভা নিৰ্বাচনত যি পুৰণি সামগ্ৰী সমষ্টিক লৈ অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন গতিকে এইবাৰ সামগুৰি সমষ্টিত অনিল শইকীয়াই প্ৰতিদ্বন্দ্বিতা কৰে নে বিজেপিয়ে এখনখন অগপ কৰি দিয়ে তাক লৈ চৰ্চা চলিছে ইয়াৰ বিপৰীতে সামগুৰি সমষ্টিত ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনে কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বিতা কৰাটো প্ৰায় নিশ্চিত বিগত লোকসভা নিৰ্বাচনত ৰকিবুল হুছেইনৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই পৰাজিত হোৱা বিজেপিৰ প্ৰাৰ্থী অনিল শইকীয়াই এইবাৰ পুনৰ টিকট বিচৰাৰো সম্ভাৱনা আছে ইয়াৰ বিপৰীতে 2001 চনলৈকে অগপৰ দখলত থকা সমষ্টিটো পুনৰ উদ্ধাৰ কৰাৰ বাবে অগপয়ো চেষ্টা কৰাৰো সম্ভাৱনা আছে সামগুৰি বিধানসভাক লৈ ইতিমধ্যে অগপয়ো আৰম্ভ কৰিছে কুচকাৱাজ যদিহে বিজেপিয়ে শাসকীয় বিজেপিয়ে অগপক এই আসনখন এৰি দিয়ে তেনেহ'লে অগপৰ পৰা প্ৰাৰ্থী হ'ব পাৰে অগপনেতা মণি মাধৱ মহন্ত অগপ নেতা তথা মন্ত্ৰী কেশৱ মহন্তৰ ভাতৃ মণি মাধৱ মহন্তই এইবাৰ সমষ্টিটোত অগপৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়ালে কংগ্ৰেছৰ সৈতে শক্তিশালী প্ৰতিদ্বন্দ্বিতা হোৱাৰো সম্ভাৱনা কিন্তু অধিক সেয়েহে এতিয়া লক্ষণীয় হ'ব ৰকিবুল হুছেইনৰ পুত্ৰৰ বিৰুদ্ধে শাসক পক্ষৰ হৈ কোন অৱতীৰ্ণ হয় যুঁজত পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ সহযোগত নীলোৎপল বৰা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট